গোপনে গোপনে চলিছে উপনির্বাচনৰ অংক। এজেপি কংগ্ৰেছৰ মাজত আলোচনা আগবাঢ়িছে। মৰিয়নীত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী লুৰিণ জ্যোতি। যিমানেই উপনির্বাচনক লৈ গৰম হৈ আহিছে ৰাজ্যৰ ৰাজনীতিৰ বতাহ, সিমানেই চলিছে গোপন অংক। বৰ্তমানলৈকে উপনির্বাচন অনুষ্ঠিত হ'ব বুলি খাতাং হোৱা পাঁচ সমষ্টিৰ প্ৰাৰ্থীক লৈ আগবাঢ়িছে আলোচনা। বিশেষভাৱে বিৰোধীয়ে আসন কেইখন কিদৰে দখল কৰিব তাৰ অংক কৰিছে। AIUDF আৰু ৰাইজৰ দলৰ মাজত সংঘাত চলি থাকিলেও AJP আৰু কংগ্ৰেছে আলোচনা আৰম্ভ কৰিছে। AJPৰ প্ৰতিনিধিয়ে সাক্ষাৎ কৰিছে কংগ্ৰেছ নেতৃত্বক। মৰিয়নীত লুৰিণ জ্যোতিৰ প্ৰাৰ্থিত্বক লৈ চিন্তা, কিন্তু মৰিয়নী আৰু থাওৰা সমষ্টিত কংগ্ৰেছৰ স্থিতি সবল বুলি সমষ্টি দুটা কংগ্ৰেছে এৰি দিব বিচৰা নাই। তৎসত্ত্বেও বিজেপিক প্ৰতিহত কৰিবলৈ কংগ্ৰেছৰ স্থিতি সলনি হোৱা সম্ভাৱনাও নুই কৰিব নোৱাৰি। ৰূপজ্যোতি কুৰ্মীৰ নিজা সমৰ্থক আৰু কংগ্ৰেছ দলৰ সমৰ্থকৰ অংকই সমীকৰণ সলাব পাৰে। গতিকে লুৰিণ জ্যোতি গগৈৰ নাম চৰ্চালৈ আহিছে। ৰাইজৰ দলেও লুৰিণ জ্যোতিক সমৰ্থন দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে। অৱশ্যে বৰ্তমানো দলকেইটাই প্ৰকাশ্যে কোনো কথা প্ৰকাশ কৰা নাই। ব্যুৰো ৰিপৰ্ট, DA News Plus.